আচ্ছা নমস্কাৰ আপোনালোকে চাই আছে ভাঙা টিভি। আজি মোৰ লগত কোন আছে চাওক এয়া। নমস্কাৰ। আজি মৰিগাঁৱৰ পৰা আহিছে দৰংবাসীৰ মৰমৰ কাৰণে, ইমান কষ্টত আছে মানুহকেইজন, সেইকাৰণে বিচাৰ ল'বৰ কাৰণে আহিছে। নিজৰ জেগাতে বানপানী, তথাপি আমাৰ ইয়ালৈকে কষ্ট কৰি আহিছে। ইমান বাট পুলিচ প্ৰশাসনে আহিবা নেদে, ৰাস্তা ভাঙা, তথাপি মকৰা ঘূৰাই দি ঘূৰি ঘূৰি মোক বিচাৰি ওলাইছে। মানে ইয়াত কেছটো হ'ল কি, আমাৰ তাতো পানী, কিন্তু ইয়াত মই যিমানখিনি অৱস্থা দেখিছো ইয়াত বেছি মানে ডেঞ্জাৰাছ আছিলে। গোটেই যিমানখিনি ৰাস্তা অহা গ'ল ন, গোটেই মানে বিৰাট ডুবি থকা। গতিকে মই মানে মই আৰু এনেও এইটোত বেছি সোনকালে সোনকালে এইটো জেগা বেছিকে পানীয়ে পাইছিলে, আৰু মই সেইকাৰণে সেইটো কাৰণতো আহিছো। মানে কি ৰিজনত নো এনেকে পানী সোমালে, আৰু আগতেতো শুনা নাপাওঁ এনেকুৱা এটা বেয়া পৰিস্থিতি, নহবা লগা জেগাত পানী হৈছে। গতিকে এইটো ইমান মানে চিম্পল মেটাৰ নহয়, এইটো বহুত চিৰিয়াছ মেটাৰ। পৰিৱৰ্তনৰ যুগত এনেকুৱা নিচিনা পানী হোৱাটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক, সৌভাগ্যজনক কেতিয়াও নহয়। গতিকে ইয়াৰ ৰিজনটো নিশ্চয় আমি পাম উলিয়াম, তাকে আহিছো। আজি আহিছো ধুনীয়াকে আপোনালোককো দেখাব, চাই থাকিব। এছামজিত ব্লগ চেনেলটো পাব, ইউটিউব চেনেলত পাব, সকলোৱে চাব, আৰু ফেচবুকত হিলাই থাকিব। আৰু ধুনীয়াকে এতিয়া ভাঙা টিভিৰ গাঁৱত আহিছে, আৰু চাব কেনেকুৱাকে ভিডিঅ' বনাই, আৰু আপোনালোকক দেখাই থাকিম ধুনীয়াকে। আমাৰ ঘৰত আহি উপস্থিত হৈছে এছামজিত, কেনেকুৱা লাগিছে আহি পালে? ভাল লাগিছে নে নাই? শান্তি পৰিৱেশ, চব কুল হৈ হৈ আছে, আৰু মানুহটোৱে কেমেৰা যেনেকে তাৰ মুখত ধাপ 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 ফটি থাকে ন, মই আগতে ভাবি থাকো জানা, তহলে স্কিপ ফ'ল' কৰা নে নকৰা নে মুখতে থাকে নেকি। এতিয়া এই কথা কওঁতে চেম একদম, মানে মানুহটো কেমেৰাত যিটো বা স্ক্ৰিপ্টত যিটো কাহিনী চেম একেই, ডাইলগ বাজিবিলাক ৰ ৰ, প্ৰথমে কিবা ঢেকা দিছিল বুলি কৈছিলো, মানে পানীবিলাকে প্ৰেচাৰ দিয়াটো কি বুলি কয়, পানীবিলাকে ইয়াতে তোমালোকৰ কথাটো এটা ভাঙুনি ভাল লাগে, কিন্তু আমি কবা নোৱাৰো, এনেকে ভাল পায় মানুহবিলাকে। বঢ়িয়া, আৰু লগত ই আছে, ইও বহুত ইও বহুতখিনি কষ্ট কৰি থাকে, কেমেৰাটো ধৰি যায় ধুনীয়াকে, ই য'ত লেগি যায় ত'ত লেগি কেমেৰাটো যায়, আৰু ইয়াৰ মাত বোলে একো নাই দেখোন, সেই কথা নকবই, কিন্তু তুমিয়ে কিন্তু বহুত কথা কোৱা, বঢ়িয়া, আৰু আহি ভাল লাগছি। আৰু য'ত যিমান পাৰো বানপানী উঠা জেগাত যাম, এনে খবৰ ল'ম, বঢ়িয়া। এয়া চাওক, ইমান কষ্ট কৰি মৰিগাঁৱতে বানপানী নিজৰ ঘৰত, কিন্তু মৰিগাঁৱৰ পৰা আমাৰ দৰং ডিষ্ট্ৰিক্টত লাগি আহিছে ইমান কষ্ট কৰি, আৰু আজি আহি আমাৰ ঘৰত উপস্থিত হৈছে। অহাৰ লগে লগে ভাল লাগছে, এটা ফোনতে আহিছে, বহুত দিনৰ পৰা কৈ আহিছিলোঁ, কিন্তু সেইকেইটা সময়ত সি কিবা ব্যস্ত আহিছিল গোটেই অল অসমত, কিন্তু এতিয়া দুৰ্যোগৰ সময়ত কিন্তু আহি বিপদৰ সময়ত মানুহ আহিলেহে ভাল, কিন্তু এনেই আহিলেতো লাভ নাই, এইটো বিপদৰ সময়ত আহিছে, সেইকাৰণে ভাল লাগছে। আপোনালোকক মই ধুনীয়াকৈ ভিডিঅ' কৰি দেখাম, আৰু আমি য'ত লেগি যাওঁ ত'ত লেগি আপোনালোকো যাই থাকিব, আমাৰ পিছে পিছে ভিডিঅ' কৰি যাই থাকিম আৰু চাই থাকিব। আৰু বানপানী উঠা জেগাবিলাক ইয়াক দেখি আছোঁ ধুনীয়াকৈ, আৰু বহুত দিনতে আহিম বুলি কৈছিল কিন্তু আহিব পৰা নাছিল, আজি আহিল, আহি পেলাই আমাৰ গাঁৱত সঁচাকৈ ভাল লাগছে বুলি কৈছে, এতিয়া ভাল লাগে ক'ৰবাত বেলেগৰ পৰা অহা মানুহ যেতিয়া ভাল লাগে বুলি কয়। আৰু ইয়াতে বহুতখিনি পানী হৈছিল, ই ধুনীয়াকৈ চাইছে। এতিয়া বৰ্তমান আমি যাম ৰঙামাটি আলৈ চৌকা পিপিয়া দোকানত, তাতে বৰ্তমান ইমান পানী হৈ আছে ৰাস্তাত, এতিয়াও পানী হৈ আছে, আৰু তাতে ঘৰৰ মানুহবিলাক শিবিৰত আছে, তাতে দেখাম যায়, আৰু ইমান আটাজনৰ সহায়ৰ কাৰণে ইমানখিনি আগবাঢ়ি আহিছে, সেইকাৰণে ইয়াকো ধন্যবাদ দিছোঁ, এটা ফোনৰ কাৰণে আহিছে, আৰু আপোনালোকক দেখাবৰ কাৰণে আহিছে অসমবাসী ৰাইজক, ইমান কষ্টত মানুহবিলাকে আছে বানপানী হৈ পালে, বস্তু পাতি সামৰিবই নাপালে, হমথকত পানীটো হৈ গ'ল, সেইকাৰণে মানুহবিলাকে বহুত কষ্ট জীৱন যাপন কৰি আছে। হমথকত বুলি ক'লে হমথকত মানে হঠাতে পানী, মানে মই ইয়াত কেইটামান শব্দ পানীৰ ধাক্কাটো মাৰি দিয়াৰ লগে লগে ইফালে ফুলি যায়, ৰাস্তাটো পাৰ হ'ব নোৱাৰে, সেইকাৰণে মাথৰি হওক ৰাস্তা হওক ভাঙি যায়। ধাক্কা বুলি কোৱাটো তোমালোকৰ ভাষাত কি বুলি ক'ব? আমাৰ দিকে ইফালে পানীয়ে ঠেলা মাছি বুলি কয়, আমাৰ ইয়াতো কয়, আৰু ধাক্কা মাৰাটো অলপ বেলেগ শব্দ হৈ যায়, ধাক্কা বুলিয়ে কয়, এনেও মানে বুজি পায় হমথকতে হ'লেই মানুহবিলাক এনেকুৱা এনেকে কোৱা যায়। হমথকতটো তোমালোকৰ তাতে কি বুলি কয়?
দৰঙী ভাষাত জিয়া লিকিৰা আপাটো কব লিকিৰা আপিটোক কব আপি ছোৱালী বুজাই বুজি পায় কিন্তু কিছুমানে শুনি পায় আৰু আমাৰ ভাষাটো শুনি ভালে কিছুমানে ভাল পায় কিছুমানে কবা নাজানে যে তোমাৰ ভাষাটো শুনি ভালে আমি ভাল পাওঁ কিন্তু কবা নাজানা যে আমাৰ ভাষাটো তুমি শুনি ভাল পা অভাৱ কিছুমান বৰ বেলেগ ধৰণৰ আৰু ৰাস্তা পদূলিবিলাক এনেকুৱা পদূলি বুলি ক'লে গম নাই পদূলি ৰাস্তা জাল মাৰিছিল আৰু এনেকে কিবা কবি নেকি অসমবাসী ৰাইজ অসমবাসী ৰাইজক মানে মই মানে যিটো কণ্ডিশ্যন ন ৰাস্তাটো দেখিছো আৰু ই কলে যে 22 দিন ধৰি পানীত ডুবি থকা এইটো কণ্ডিশ্যনটো বহুত বেলেগ ধৰণৰ কণ্ডিশ্যন হয় আৰু যদি এই বস্তু বাহিনীবিলাক হঠাৎ লৈ গ'ল এতিয়া মোৰ মতে দোকানৰ মই ৱালহে দিয়ে নে কি দিয়ে কি দিয়ে নাজানো আমাৰ বহুত উপমাল আছে উপমালখিনি অলপ ভালে অলপ গুৰুত্ব দিলে ভাল হয় পইচা কি হ'ল এই মানুহে এতিয়া ৰাস্তা কেতিয়া পাব ঠিকনা নাই আৰু এইদিনাখন একদম ভাঙি গৈছিল আমাৰ গাঁৱৰ ৰাইজৰ মানুহ চৰকাৰক আশা নকৰি নিজে কৰিলা কৰি পেলাই কিবা কৰি গাড়ীখন বা মানুহকেইটা যাব পৰা কৰিছে ইয়াৰ ল'ৰা ছোৱালী যায় স্কুল কলেজৰ শিক্ষয়িত্ৰী বা ছাত্ৰ ছাত্ৰী যায় তাৰপিছত ইফালে কিমান অসুবিধা বেমাৰী এটা যাব নোৱাৰে সেইকাৰণে এতিয়া আমি আমি এটা বস্তু চাম এতিয়া ময়ো চেনেলত ক'বৰ কাৰণে চেষ্টা কৰোঁ এই যে হঠাৎ মানুহৰ পানী এতিয়া এখন থকত পানীখিনি আহি ঠেলা মাৰি পেলাই ধাক্কা দিবলৈ এতিয়া মানুহখিনি যিখিনি অৱস্থা কৰি ৰাখিছে সেই মানুহখিনিৰ ফিউচাৰ কি সন্মুখ মানে সমস্যা হ'ব ডকুমেণ্টছে মেইন আজিকালি তুমি কিবা পইচা কি নপইচা তোমাৰ ডকুমেণ্টছে ডকুমেণ্ট গতিকে সিহঁতৰ যদি নাইকিয়া হৈ গৈছে আজি সেই বস্তুবোৰ এক্সপ্ল'ৰ কৰিব সেইটো বস্তু এতিয়া পানীটো ডুবি বেয়া হৈ গৈছে কিছুমানৰ সামেবেই নাপালা আমাৰ বেয়া হৈছে নাপাবও পাৰেতো কিন্তু এতিয়া ধনী দুখীয়া এতিয়া ভেদাভেদ ভগৱানে চবখিনি সমান কৰি দিলা মই ধনী মই দুখীয়া সেইটোতো চাৱা নাই চবৰে ঘৰতে বানপানী বানপানীয়ে চাইছে জানো মই ধনী মানুহ ইয়াতে নাযাওঁ দে বুলি চোৱাটো নাই সেইকাৰণে সকলো মানুহ মিলা প্ৰীতিয়ে থাকক কাৰ ঘৰত কেতিয়া দুৰ্যোগ আহে কোনো গম নাপায় এইটো ঘৰটো কৰা নেকি এইটো ঘৰটো শ্বুটিং কৰোঁ আমি তোমাক এইটো কথা কৈ আছো এইফালৰ পৰা ওলাই যে এইফালে যি আহে আগতেও কৰোঁ এইটো হ'ল আমাৰ ঘৰটো ইফালে হ'ল এই ঘৰ আমাৰ ঘৰৰে মানুহ দেখা পাইছো একদম শাহুবাৰী গৈছিল শাহুবাৰীটো এইটো ডোং এইটো ডোঙেদি পানী আমি তাতে নমস্ত চিন্তাই নাই ঘৰতে থাকি একদম গোটেইখন অসমত ঘৰত থাকিলো ভিডিঅ' কৰি আছা তুমি ভাল কেমেৰামেন কেমেৰামেন স্পন্সৰ্ড বাই কি নাম হোৱাট নট হোৱাই নট অনিল কেমেৰামেনৰ নাম ডেকা অনিল ডেকা লেখা আছে হোৱাই নট হোৱাই নট এই চোলাটোতহে হোৱাই নট বুলি লেখা আছে কিন্তু সেইটো কি কোম্পানী চোলা পিন্ধি সেয়া জানে হোৱাই নট হোৱাই নট